মুঝে বই বই আমনি লাগিছে আৰু। চুচৰি বাগৰি বি এ ছিক্স এম পালোহি, এতিয়ালৈকে মাহঁতে মোৰ বিয়া কথাকে কোৱা নাই। লগৰ কেইজনী পলাই পলাই গৈ এতিয়া গিৰিয়েকৰ ঘৰত আছে, মইহে পঢ়ি থাকিব লগা হৈছে। মই ভাল পোৱা কেইটাই আকৌ মোক পলুৱাইও নিব নোৱাৰে। মিনি কালিলৈ কাকুলি আঙুঠি পিন্ধোৱা, তোকো মাতি থৈ গৈছে। অ কাকুলি, কাকুলিটো মোৰ লগৰে। অ নহয় নহয় নহয়, মোৰ লগৰ নহয়, তাইটো মোতকৈ সৰু হয়। হেই নহয়, তোতকৈ 2 বছৰ ডাঙৰ হয় তাই। ইছ ফকো, মোকো বিয়া দিব হ'ল পাই। একো কোৱা নাই মই। অ ভৱানী, অ তোক বহুত দিনৰ মূৰত লগ পালো, ভালে আছনে তই? আছো আছো। ৱা এজনী আকৌ কাৰ ছোৱালী? এজনী মোৰে ছোৱালী অ ভৱানী। মিনি এজনী ভৱানী, মোৰ বান্ধৱী, স্কুলীয়া দিনৰে বান্ধৱী। অ তোৰ ছোৱালী বহুতেই ডাঙৰ হ'লচোন, ধুনীয়া আকৌ দেই দেখিবলৈ। তাই এইবাৰ বি এ ফাইনেল পৰীক্ষা দিব। পিছে বিয়া বাৰু কথা ভাবিছে নে নাই? ভাবিব আৰু। নাই এতিয়া ভবা নাই, আৰু 2 বছৰমানৰ পিছতহে ভাবিম আৰু। ইছ ই মাজনী যে একেবাৰে। হেই আৰু 2 বছৰ কেলে ৰাখিব লাগে, ছোৱালী এটা নিৰ্দিষ্ট সময়লৈকেহে দৰা আহে আকৌ। মাজনী তাকে নুবুজে কি ক'লা তুমি? নাই নাই মই একো কোৱা নাই, ভাল ল'ৰা বোলে ভাবিব লাগিব আৰু। মোৰ ল'ৰাটো লৈ ছোৱালী বিচাৰি ফুৰিছো, একে দিনে নহ'লে একে ভাল লাগিছে মোৰ। অ ভৱানী এনেকে ক'ব নোৱাৰি অ, মই ঘৰত আলোচনা কৰিব লাগিব। অ হ'ব, এদিন মই ল'ৰাটোক লৈ যাম, তই ফোন এটা কৰি মোক জনাবি কোনদিনা যাম মই। অ হ'ব দে। অ এওঁ এনে তোৰ ল'ৰা? অ এইটোৱে মোৰ ল'ৰা, তোৰ ছোৱালীজনীক মাতি আনি লৈ যা। অ আনিছো দে, ৰ। ভাল ছোৱালীজনী, তোৰ পচন্দ হ'বই, ধুনীয়া দেখাত। বাৰু চাওঁচোন বাৰু। ছোৱালীজনী চা আহিছে। তুমি? তেতিয়া